নমস্কাৰ আবেলিৰ বাতৰি হৈতে মই জুলি শর্মা বৰুৱা এতিয়া বিতং বাতৰি কোভিড-19ৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় মন্ত্ৰীসভাই মহামাৰী ৰোগ আইন 1897খন সংশোধন কৰাৰ বাবে প্ৰৱৰ্তন কৰা অধ্যাদেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে অনুমোদন জনাইছে এই অনুসৰি চিকিৎসক আৰু স্বাস্থ্যকৰ্মীসকলৰ বিৰুদ্ধে হিংসাত্মক কাৰ্য সংঘটিত কৰা ঘটনাক জামিনবিহীন অপৰাধ হিচাপে গণ্য কৰা হ'ব মন্ত্ৰীসভাৰ বৈঠকৰ পিছত সংবাদমেলত কেন্দ্ৰীয় তথ্য আৰু আন্তঃ দপ্তৰৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে এই কথা প্ৰকাশ কৰে তেওঁ কয় যে কৰোণা ভাইৰাছৰ বিৰুদ্ধে অক্লান্তভাৱে যুঁজ দি দেশক ৰক্ষা কৰাৰ কৰ্তব্যত ব্ৰতী হোৱা চিকিৎসক তথা স্বাস্থ্যকৰ্মীসকল আক্ৰমণৰ সন্মুখীন হোৱা ঘটনা দুৰ্ভাগ্যজনক তেওঁলোকক আক্ৰমণ কৰা বা হাৰাশাস্তি কৰা কোনো ঘটনাক সহ্য কৰা নহ'ব বুলি তেওঁ উল্লেখ কৰে এনেধৰণৰ ঘটনাৰ বিৰুদ্ধে তদন্ত চলাই থকা হৈছে আৰু 30 দিনৰ ভিতৰত এই তদন্ত সম্পূৰ্ণ হোৱাৰ পিছত ৰায়দান কৰা হ'ব এনেধৰণৰ ঘটনাত দোষী সাব্যস্ত হোৱাসকলক 3 মাহৰ পৰা 5 বছৰলৈ কাৰাদণ্ড আৰু 50,000 টকাৰ পৰা 2,00,000 টকালৈ জৰিমনা বিহা হ'ব আনহাতে গুৰুতৰভাৱে আহত কৰা ঘটনাৰ ক্ষেত্ৰত শাস্তিৰ ম্যাদ 6 মাহৰ পৰা 7 বছৰলৈ আৰু জৰিমনাৰ পৰিমাণ 1,00,000 পৰা 5,00,000 টকালৈ কৰা হ'ব বুলি তেওঁ কয় আনহাতে চিকিৎসক নাৰ্ছ আৰু আশাকৰ্মীকে ধৰি বিভিন্ন স্বাস্থ্যকৰ্মীসকলক 50,00,000 টকাৰ বীমাৰ সুবিধা প্ৰদান কৰাৰ বাবে চৰকাৰে সিদ্ধান্ত লৈছে মন্ত্ৰীগৰাকীয়ে লগতে কয় যে সমগ্ৰ দেশতে 2,00,000 আছুতীয়া বিচনা 24,000 ICU আৰু 12,190 ভেণ্টিলেটৰসহ 723খন কোভিড হস্পিটেল স্থাপন কৰা হৈছে of an ordinance to amend the Epidemic Diseases Act 1897 in the light of pandemic situation of COVID-19. And this actually protects the whole health fraternity. The ordinance proposes that within 30 days the investigation will be over. Within 1 year the decision of the case will be, the final decision will come. And the punishment ranges from 3 months to 5 years. Today cabinet approved promulgation of an ordinance to amend the Epidemic Diseases Act 1897 in the light of pandemic situation of COVID-19. দেশত এতিয়ালৈকে মুঠ 20,471জন কোভিড-19ত আক্ৰান্ত হৈছে ইয়াৰে 4,258জন ৰোগী আৰোগ্য হৈছে আৰু 681জন ৰোগীৰ মৃত্যু হৈছে ইয়াৰে সৰ্বাধিক মহাৰাষ্ট্ৰত 269জন লোকৰ মৃত্যু হৈছে স্বাস্থ্য মন্ত্ৰালয়ে জনোৱা মতে ICMR-এ সকলোবোৰ ৰাজ্যলৈ ৰেপিড এণ্টিবডি টেষ্ট ব্যৱহাৰৰ বাবে এক প্ৰটকল প্ৰেৰণ কৰিছে এই টেষ্টৰ উপযোগিতা আন্তৰ্জাতিকভাৱে স্বীকৃত বুলি কোৱা হৈছে সকলোবোৰ ৰাজ্যকে প্ৰস্তাৱিত প্ৰটকল মানি চলিবলৈ পৰামৰ্শ আগবঢ়োৱা হৈছে অসমত আৰু এজন লোক কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা বুলি বাতৰি পোৱা হৈছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে এই কথা প্ৰকাশ কৰিছে আক্ৰান্ত লোকজন ধুবুৰী জিলাৰ বিলাচীপাৰা বুলি কোৱা হৈছে এই লোকজন গুৱাহাটীৰ আঠগাঁও মছজিদৰ ধৰ্মীয় সমাৱেশত অংশগ্ৰহণ কৰা আন এজন কোভিড আক্ৰান্ত ৰোগীৰ সংস্পৰ্শলৈ আহিছিল বুলি জানিব পৰা হৈছে ইয়াকে ধৰি ৰাজ্যখনত কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা 35জনলৈ বৃদ্ধি পালে উল্লেখযোগ্য যে ৰাজ্যখনত এতিয়ালৈকে এই ৰোগত এজন লোকৰ মৃত্যু হৈছে কোভিড-19ৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰীসকলৰ মৰগীয়া বানাছ বৃদ্ধি স্থগিত ৰাখিবলৈ সিদ্ধান্ত লৈছে 2020চনৰ 1 জানুৱাৰীৰ পৰা কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে পাবলগীয়া বৰ্ধিত মৰগীয়া বানাছ আৰু মৰগীয়া সাহায্য বন্ধ থাকিব আনহাতে 2020চনৰ 1 জুলাই আৰু 2021চনৰ 1 জানুৱাৰীৰ পৰা পাবলগীয়া বৰ্ধিত মৰগীয়া বানাছ আৰু মৰগীয়া সাহায্য বন্ধ থাকিব অৱশ্যে বৰ্তমানৰ হাৰত পাই থকা মৰগীয়া বানাছ আৰু মৰগীয়া সাহায্য অব্যাহত থাকিব 2021চনৰ 1 জুলাইৰ পিছত ভৱিষ্যত মৰগীয়া বানজৰ ক্ষেত্ৰত চৰকাৰে পিছত সিদ্ধান্ত গ্ৰহণ কৰিব কেন্দ্ৰীয় তথ্য আৰু অনাতাঁৰ দপ্তৰৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে সাংবাদিকৰ ওপৰত হোৱা আক্ৰমণত তীব্ৰ গৰিহণা দিছে এনেধৰণৰ হিংসাত্মক ঘটনা সুস্থ গণতন্ত্ৰ পৰিপন্থী বুলি তেওঁ কয় কালি মুম্বাইত এটা ব্যক্তিগত নিউজ চেনেলৰ মুখ্য সম্পাদকক আক্ৰমণ কৰা ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি তেওঁ এই কথা প্ৰকাশ কৰে তেওঁ কয় যে এই আক্ৰমণৰ ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰা হৈছে আৰু আইন অনুসৰি দোষীক শাস্তি বিহা হ'ব মন্ত্ৰীগৰাকীয়ে লগতে কয় যে যিসকলে সহনশীলতাৰ বিষয়ে কয় তেওঁলোক নিজেই অসহিষ্ণু হোৱাটো পৰিহাসৰ কথা ইয়ে দেখনে লাইক বাত হে আৰু ইছলিয়ে পত্ৰকাৰৰ ওপৰত হামলে বিলকুল নাগৱাৰ হে আৰু ইছকে লিয়ে
अभी भी पुलिस कार्रवाई करती है और करेगी, ये मुझे पूरा विश्वास है। বিশ্ব স্বাস্থ্য সংস্থা প্রকাশ কৰিছে যে নভেল কৰোনা ভাইৰাছ দীৰ্ঘদিনৰ বাবে পৃথিৱীত থকাৰ সম্ভাৱনা আছে। সংস্থাৰ মুৰব্বী ট্ৰেড আধানাম ঘেগ্ৰেছাছে কয় যে যিবোৰ দেশে কৰোনা ভাইৰাছ নিয়ন্ত্ৰণাধীন বুলি ভাবি আছে সেইবোৰ দেশত পুনৰ এই ৰোগৰ প্ৰাদুৰ্ভাৱ হোৱা দেখা গৈছে। বিশেষকৈ আফ্ৰিকা আৰু আমেৰিকাত এনেধৰণৰ ঘটনা অধিক দেখা পোৱা গৈছে। যদিও সংখ্যা কমি আছে তথাপি আফ্ৰিকা, মধ্য আৰু দক্ষিণ আমেৰিকা আৰু পূব ইউৰোপৰ দেশসমূহৰ শেহতীয়া পৰিস্থিতি উদ্বেগজনক। তেওঁ কয় যে যোৱা 30 জানুৱাৰীত বিশ্ব স্বাস্থ্য সংস্থাই কৰোনা ভাইৰাছৰ পৰিপ্ৰেক্ষিতত আন্তৰ্জাতিক জৰুৰীকালীন ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে সকীয়াই দিছিল। এতিয়ালৈকে সমগ্ৰ বিশ্বত 2.5 নিযুত লোক এই ৰোগত আক্ৰান্ত হৈছে আৰু 1,75,000 লোকৰ মৃত্যু হৈছে। Make no mistake, we have a long way to go. This virus will be with us for a long time. There is no question that stay-at-home orders and other physical distancing measures have successfully suppressed transmission in many countries. কেন্দ্ৰীয় তথ্য আৰু অনাতা দপ্তৰৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে কয় যে চৰকাৰে সমগ্ৰ দেশতে 723খন কোভিড 19 হস্পিটেল স্থাপন কৰিছে। সাংবাদিকৰ আগত এই বিষয়ে প্ৰকাশ কৰি তেওঁ কয় যে এই হস্পিটেলসমূহত 1,84,000 বিছনা আৰু 24,000 ICUৰ সুবিধা আছে। PPE আৰু N95ৰ উপলব্ধ সম্পৰ্কীয় এক প্ৰশ্নৰ উত্তৰত তেওঁ কয় যে দেশত প্ৰায় 77খন PPE নিৰ্মাণ কৰা প্ৰতিষ্ঠান আছে আৰু এই প্ৰতিষ্ঠানত 1,88,00,000 PPE প্ৰস্তুত কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। আনহাতে বৰ্তমান দেশত 25,00,000 N95 মাস্ক আছে আৰু প্ৰায় 2,05,00,000 এনেধৰণৰ মাস্ক যোগান ধৰাৰ বাবে নিৰ্দেশ দিয়া হৈছে। Isolation bed nearly 2 lakh, ventilators nearly 15,000, PPEs and N95 mask, which was not produced in our country for 70 years, now are produced in our country, making কৰোনা ভাইৰাছৰ পৰিপ্ৰেক্ষিতত এই বছৰ কামাখ্যা ধামত অম্বুবাচী মেলা অনুষ্ঠিত নহয়। দেৱালয়ে জাৰি কৰা এখন জাননীত এই কথা প্ৰকাশ কৰি কোৱা হয় যে অনুষ্ঠুপীয়াকৈ মাত্ৰ ধৰ্মীয় নীতি নিয়মখিনি পালন কৰা হ'ব। উল্লেখযোগ্য যে প্ৰতি বছৰে 22 জুনৰ পৰা 26 জুনলৈ এই মেলা অনুষ্ঠিত হয় আৰু দেশ বিদেশৰ অগণন লোকৰ সমাৱেশ ঘটে। কৰোনা ভাইৰাছৰ পৰিপ্ৰেক্ষিতত এই বছৰ মেলা অনুষ্ঠিত নহয় বুলি দেৱালয়ে স্পষ্ট কৰাৰ লগতে কামাখ্যা ধামৰ আৱাসীসকলক এই বছৰৰ বাবে ভক্তসকলক ঘৰ ভাড়া নিদিবলৈ আহ্বান জনাইছে। আৰম্ভ হ'বলগীয়া অম্বুবাচী মহোৎসৱত অকল পৰম্পৰাগত ধৰ্মীয় ৰীতি নীতিসমূহে পালন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এই সময়ছোৱাত কামাখ্যালৈ কোনো তীৰ্থযাত্ৰী সাধু সন্ন্যাসীৰ আগমন তথা কামাখ্যাত তীৰ্থযাত্ৰী সাধু সন্ন্যাসীৰ থকা বা খোৱাৰ কোনো ব্যৱস্থা নাথাকিব আৰু এই ক্ষেত্ৰত আপোনালোকৰো সহায় সহযোগিতা কামনা কৰোঁ। কামৰূপ মহানগৰ জিলা প্ৰশাসনে 25 এপ্ৰিলৰ পৰা 27 এপ্ৰিললৈ আন্তঃজিলা ভ্ৰমণ পাছৰ বাবে তলত উল্লেখ কৰা ফোন নম্বৰ আৰু হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে। এই নম্বৰকেইটা হ'ল 8638112297, 7005460684 আৰু 6901462595। আবেদনকাৰীসকলে 24 এপ্ৰিলৰ বিয়লি 5 বজাৰ পূৰ্বেই বিস্তৃত তথ্য দাখিল কৰিব লাগিব। আনহাতে ই পাছৰ বাবে জিলা প্ৰশাসনৰ ৱেবছাইট kamrupmetro.assam.gov.in আৰু kamrupmetro.inতো যোগাযোগ কৰিব পাৰিব বুলি কোৱা হৈছে। কৰোনা ভাইৰাছৰ বাবে দেশজুৰি চলি থকা লকডাউনৰ পৰিপ্ৰেক্ষিতত ভাৰতীয় ৰেলৱেই সমগ্ৰ দেশতে অভাৱগ্ৰস্ত লোকসকলৰ বাবে সুলভ মূল্যত আহাৰ যোগান ধৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। এই অনুসৰি ৰেলৱে কিটচেনৰ পৰা প্ৰতিদিনে 2,06,000 সাজ আহাৰ যোগান ধৰাৰ বাবে ব্যৱস্থা লোৱা হৈছে। প্ৰতি সাজ আহাৰত মাত্ৰ 15 টকা মূল্য নিৰ্ধাৰণ কৰা হৈছে। উল্লেখযোগ্য যে ভাৰতীয় ৰেলৱেই সমগ্ৰ দেশতে বিনামূলীয়াকৈ আহাৰ যোগানৰো ব্যৱস্থা লৈছে। ধেমাজি জিলাৰ মাছখোৱা আৰক্ষী চকীৰ অন্তৰ্গত গন্ধীয়া নেপালী গাঁৱত কালি নিশা এজাক প্ৰচণ্ড ধুমুহাই বিস্তৰ ক্ষতিসাধন কৰে। এই ধুমুহাৰ ফলত গাঁওখনৰ ভালেকেইটা বাসগৃহৰ ক্ষতিসাধন হোৱাৰ লগতে গছ গছনি আৰু বিদ্যুতৰ খুঁটাও উভালি পৰে। আপোনাৰ নামটো নবীন দাস।
চৰাইদেউ জিলাৰ সাপেখাতি আৰক্ষী চকীৰ অন্তৰ্গত চতিয়নাগুৰি অঞ্চলৰ টাইৰাই গাঁৱত আৰক্ষী আৰু সেনাবাহিনীয়ে যুটীয়াভাৱে অভিযান চলাই পাঁচজন আলফা স্বাধীনৰ সদস্যক গ্ৰেপ্তাৰ কৰে। আটকধাৰীন উগ্ৰপন্থী কেইজনক অপূৰ্ব গগৈ ওৰফে আৰোহণ অসম, সীমান্ত গগৈ ওৰফে মাইনা, বিৰাজ অসম, লক্ষ্যজিৎ গগৈ ওৰফে ধ্ৰুৱ অসম আৰু চিন্ময় অসম বুলি চিনাক্ত কৰা হৈছে। উগ্ৰপন্থী কেইজনৰ পৰা বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰা হৈছে। ছ'চিয়েল মিডিয়াত সাম্প্ৰদায়িক মন্তব্য কৰাৰ অপৰাধত কৰিমগঞ্জ জিলাৰ কালিগঞ্জৰ ইছলামুদ্দিন নামৰ এজন লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। বিশ্ব হিন্দু পৰিষদ, বজৰং দল আৰু আন কেইবাটাও দলৰ অভিযোগৰ ভিত্তিত সাম্প্ৰদায়িক মন্তব্য কৰি সমাজত বিষ বাষ্প বিয়পোৱাৰ অপৰাধত গ্ৰেপ্তাৰ কৰা লোকজনক আদালতত হাজিৰ কৰোৱাৰ পিছত আদালতে তেওঁক জেললৈ প্ৰেৰণ কৰাৰ নিৰ্দেশ দিয়ে। ইয়াত পোষ্ট দিছিলে ইছলামুদ্দিন বুলি এজন কালিগঞ্জৰ, তেওঁ গেছ এজেঞ্চি আছে, তেখেতক এৰেষ্ট কৰা হৈছে। তেখেতে কমিউনেল মন্তব্য দিছিলে যিটো ঘৃণনীয় কথা, গতিকে তেখেতক এৰেষ্ট কৰি আজি সাংসদ দিলীপ শইকীয়াই আজি দৰং জিলাৰ মঙলদৈ জিলাখনৰ সাংবাদিকসকলক অত্যাধুনিক মাস্ক আৰু ছেনিটাইজাৰ প্ৰদান কৰে। কৰোণা মহামাৰীৰ ভয়াৱহতাৰ সময়ত সাংবাদিকসকলে নিষ্ঠা আৰু সততাৰে দায়িত্ব পালন কৰিছে বুলি সাংসদগৰাকীয়ে মন্তব্য কৰিছে। সংবাদ মাধ্যম, স্বাস্থ্যখণ্ডত নিয়োজিত লোক আৰু আৰক্ষী বাহিনীৰ কৰ্তব্যনিষ্ঠাৰো তেওঁ শলাগ লয়। সাংবাদিকসকলৰ সৈতে সাংসদগৰাকীয়ে সাম্প্ৰতিক পৰিস্থিতি সম্পৰ্কে মত বিনিময় কৰে। সাংসদগৰাকীয়ে জিলাখনৰ 37,000 দৰিদ্ৰ পৰিয়ালক লকডাউনৰ সময়ত সাহায্য আগবঢ়াইছে বুলি জানিবলৈ দিয়ে। অনুষ্ঠানত বিধায়ক গুৰুজ্যোতি দাস আৰু বিনন্দ শইকীয়াও উপস্থিত আছিল। আবেলিৰ বাতৰি ইমানেই।